গুড মৰ্ণিং এভৰিওৱান। যিবোৰ কেণ্ডিডেট জে বি ল কলেজত এইবাৰ এল এল বি বা বি এল এল বি কৰিব, এইটো ভিডিঅ' তেওঁলোকৰ কাৰণে হয়। আজি মই এইটো ভিডিঅ'ত আলোচনা কৰিম ইয়াতে যি ইণ্টাৰভিউ হ'ব, ইণ্টাৰভিউৰ প্ৰচেছটো কি হ'ব, ইয়াৰ লগতে ইণ্টাৰভিউত যিবিলাক প্ৰশ্ন সোধা হ'ব, কেনে টাইপৰ প্ৰশ্ন সুধিব পাৰে আৰু ইয়াৰ এনচাৰটো কেনেকৈ দিব লাগে। চ' এ টু জেড সম্পূৰ্ণ ইণ্টাৰভিউ প্ৰচেছ এইটো ভিডিঅ'ত আজি মই আলোচনা কৰি যাম। চ' জে বি ল কলেজৰ সম্বন্ধে অলপ জানি লওঁ আমি, ইয়াতে লাষ্ট ডেট কেতিয়া বা কি হয় মানে প্ৰচেছটো। চ' জে বি ল কলেজৰ অফিচিয়েল ৱেবছাইটত ফাৰ্ষ্ট ইয়াতে সোমাই আহিলোঁ আমি। ইয়াতে সোমাই অহাৰ লগে লগে নটিচ এটা পাম আমি, বি এল এল বি। ইয়াতে এল এল বিৰ এতিয়ালৈকে নটিচ দিয়া নাছিল। চ' আমি ইয়াতে চাম, ইয়াতে চাওক এডমিশ্যন ইন টু বি এল এল বি ফাইভ ইয়াৰ্ছ অনাৰ্ছ কোৰ্চ। এইটো নটিচ ফাৰ্ষ্ট ডাউনলোড কৰি ল'লোঁ ইয়াতে, বি এল এল বি ফাইভ ইয়াৰ্ছৰ কাৰণে নটিচ যিটো আছিলে। ইয়াতে কোৱা আছে চাওক আপুনি এডমিশ্যন প্ৰচিডিউৰটো কি কৈছে, টোটেলি মেৰিট বেচিছত হ'ব। ইয়াতে মেৰিট বেচিছ মানে ইণ্টাৰভিউ লোৱা হ'ব, ইণ্টাৰভিউত পাছ কৰা কেণ্ডিডেট ইয়াতে মানে এডমিশ্যন ল'ব পাৰিব। ইয়াতে অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট আছিলে ইয়াতে চাওক 15 তাৰিখ, অৰ্থাৎ আজি। চ' আজি হ'ল ইয়াৰ লাষ্ট ডেট। আৰু যিবোৰ কেণ্ডিডেট ইয়াতে এপ্লাই কৰিব তেওঁলোকক মানে এটা শ্বৰ্ট লিষ্ট কৰা হ'ব, ইণ্টাৰভিউৰ কাৰণে এটা ডেট দিয়া যাব, সেই ডেট মতে তেওঁলোকে জে বি ল কলেজত যাব লাগিব। চ' ইউনিভাৰ্চিটিত যেনেকৈ এণ্ট্ৰেঞ্চ হয়, জে বি ল কলেজত তেনেকৈ ইণ্টাৰভিউ হ'ব। কোনো ধৰণৰ ৰিটেন এণ্ট্ৰেঞ্চ ইয়াতে দিব নালাগে, ইয়াতে অৰেল এটা ভাইভা বছ টাইপ ইণ্টাৰভিউ এটা হয়। এতিয়া ইণ্টাৰভিউটো কেতিয়া হ'ব, ইয়াতে ডেট দিছে চাওক 23 তাৰিখ, 24 তাৰিখ আৰু 25 তাৰিখ, পুৱা 11 বজাৰ পৰা ইভিনিং ইয়াতে কৈছে 3টা বজালৈকে। চ' 23, 24 আৰু 25 আগষ্টত কি হ'ব, ইণ্টাৰভিউ লোৱা হ'ব। আজি 15 তাৰিখ, মাত্ৰ মাজত 9 to 10 days আপোনালোকৰ হাতত আছে। চ' ইণ্টাৰভিউ প্ৰচেছ যিটো আছে, ইণ্টাৰভিউ প্ৰচেছ ইয়াতে আপোনালোকে চাব পাৰিব। ইণ্টাৰভিউত টপিক দিছে কেইটামান, জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আৰু লিগেল এপ্টিটিউড। এতিয়া ইণ্টাৰভিউটো হ'ব কেনেকৈ, কি কি কুৱেশ্যন কৰিব, ইংলিছত কৰিব নে এছামিছত কৰিব, এইবিলাক লৈ বহুতৰ ডাউট থাকে। ফাৰ্ষ্ট অফ অল আপোনালোকে জানিব যে কুৱেশ্যনখিনি ইংলিছত কৰা হ'ব, আৰু আপুনি যিটো লেংগুৱেজত কমফৰ্টেবল হয় তাতে এনচাৰখিনি দিলেই হ'ল, কোনো প্ৰব্লেম নাই। এতিয়া কথা হৈছে ইণ্টাৰভিউত সুধিব কি, ফাৰ্ষ্ট ইণ্টাৰভিউত এটা বস্তু ইয়াতে মানে সিহঁতে বিচাৰ কৰিব যে আপুনি এল এল বি বা বি এল এল বি যে কৰিব, আপুনি তাৰ কাৰণে কিমানখিনি এলিজিবল, আপোনাৰ ভিতৰত সেইখিনি কোৱালিটি আছেনে নাই, এজন লয়াৰ হ'বলৈ নাইবা এজন ল গ্ৰেজুৱেট হ'বলৈ আপোনাৰ ভিতৰত সেইখিনি মানে এলিজিবিলিটি আছেনে নাই, সেইটো চেক কৰিব মেইনলি। এতিয়া ইণ্টাৰভিউত আপোনাক মতা হ'ব, ফৰ এক্সাম্পল আপোনাৰ 23 তাৰিখে ইণ্টাৰভিউ আছে, আপুনি তাৰ কাৰণে এটা এডমিট কাৰ্ড পাই যাব। চ' 23 তাৰিখে আপুনি তাতে গ'লে এটা ৰুম থাকিব যে ৰুম নম্বৰ 4 বা 5ত ইণ্টাৰভিউ হ'ব। আপুনি ৰুমত ফাৰ্ষ্ট সোমাই গ'ল, মে আই কাম ইন ছাৰ, সিহঁতে ক'লে আহা, আপুনি পাৰ্মিশ্যন লৈ তাতে সোমাই গ'ল। চ' আফটাৰ এণ্টাৰিং দ্য ৰুম আপোনাক বহিব দিয়া হ'ব যে আপুনি ইয়াতে বহক, ছিট এটা দিলে, থেংক ইউ দিলে। ফাৰ্ষ্ট আপোনাক সুধিব পাৰে যে ইণ্ট্ৰডিউচ ইয়ৰ ছেল্ফ টু দ্য বডি, আপোনাক নিজৰ পৰিচয় দিবলৈ কোৱা হ'ব, নাইবা সোধা হ'ব হোৱাট ইজ ইয়ৰ নেম, এনেকৈ সুধিব পাৰে। আপোনাৰ নামটো সুধিলে, এড্ৰেছখিনি সুধিলে, ক'ৰ পৰা গৈছে আপুনি, এইখিনি ফাৰ্ষ্ট আপোনাক সুধিলে। তাৰপিছত আপোনাক জেনেৰেলি সুধিব পাৰে যে আপুনি বি এল এল বি বা এল এল বি কিয় কৰিব, হোৱাই ডু ইউ ৱান টু পাৰ্চু বি এল এল বি অৰ এল এল বি। চ' আপুনি তেতিয়া এনচাৰটো নিজে দিব লাগিব যে এল এল বি বা বি এল এল বি কিয় কৰিব, আপোনাৰ ইচ্ছা কি, এইটো আপুনি ফাৰ্ষ্ট মানে ইয়াৰ এনচাৰটো দিলে। যদি আপুনি কয় যে আই ৱান টু বিকাম এ লয়াৰ, আপোনাক সুধিব পাৰে হোৱাই ডু ইউ ৱান টু বিকাম এ লয়াৰ, আপুনি লয়াৰ কিয় হ'ব বিচাৰে, নাইবা আপুনি ইয়াৰ পিছত জুডিচিয়েল এক্সাম দিব কিয় দিব বিচাৰে, এইবিলাক হ'ল জেনেৰেল কুৱেশ্যনছ। তাৰপিছত আপোনাক চিলেবাছৰ কুৱেশ্যন সুধিব পাৰে। ফাৰ্ষ্ট আহিব আমাৰ জেনেৰেল নলেজ। জেনেৰেল নলেজত বৰ্তমান আমাৰ ফাৰ্ষ্ট মানে প্ৰায়ৰিটি হৈছে কাৰেণ্ট এফেয়াৰ যিটো আছে, টকিঅ' অলিম্পিক, কোভিড-19 আৰু লিগেল কিছুমান ইভেণ্টছ, জাজমেণ্টছখিনি আমি চাব লাগিব। লিগেল এপ্টিটিউড বা লিগেল জাজমেণ্টৰ ভিতৰত আমি অযোধ্যা ডিছপিউট চাব লাগিব আৰু দুই এটা ইম্পৰ্টেণ্ট কেছ চাব লাগিব। আৰু টকিঅ' অলিম্পিক প্লাছ কোভিড-19 এই দুটা আমি ভালকৈ চাব লাগিব।
ইয়াৰ পৰা তোমালোকক কুৱেশ্যনখিনি বহুতখিনি কৰা হ'ব, মানে মিনিমাম 5টামান মানে ইয়াতে টপিক হৈ যায়। টকিঅ' অলিম্পিক আৰু COVID-19ৰ ওপৰত মিনিমাম 5টা টপিক হয়। কুৱেশ্যনখিনি ইমান নকৰি বাৰু, কুৱেশ্যন কৰিব 5টাৰ পৰা 6টালৈকে মেক্সিমাম কুৱেশ্যন কৰে কেতিয়াবা, কিন্তু কেতিয়াবা বেছিও কৰিব পাৰে, কোনো কথা নাই। চ' এইখিনি হ'ল জেনেৰেল নলেজৰ ফাৰ্ষ্ট কাৰেণ্ট এফেয়াৰ্ছ। নেক্সট যিটো টপিক আহিব এইটো হ'ব কি হিষ্ট্ৰী। হিষ্ট্ৰীটো অসম হিষ্ট্ৰী তাৰ পৰা 2টা কুৱেশ্যন সুধিব পাৰে, নাইবা ইণ্ডিয়ান হিষ্ট্ৰী 2টা কুৱেশ্যন সুধিব পাৰে। নেক্সট আহিব জিঅ'গ্ৰাফি। জিঅ'গ্ৰাফিত অসমৰ যিবিলাক নেশ্যনেল পাৰ্ক আছে, ৰাষ্ট্ৰীয় উদ্যান নাইবা অভয়াৰণ্যবোৰ আছে, এইবিলাক অসমৰ জিলা কেইখন, ইয়াৰ লগতে অসমৰ ওচৰ চুবুৰীয়া ৰাজ্য, এইখিনি অলপ সুধিব পাৰে। অসমৰ মাটিকালি কিমান ট'টেল এৰিয়া, আৰু ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ ভিতৰত ভাৰতৰ কোনখন ৰাজ্যৰ কোন চিএম হয়, কোন গভৰ্ণৰ, ইয়াৰ লগতে কোনখন ৰাজ্যৰ ৰাজধানী ক'ত আছে, এইখিনি বস্তু সুধিব পাৰে ইণ্ডিয়ান জিঅ'গ্ৰাফিত। আৰু ভাৰতৰ ওচৰ চুবুৰীয়া নেইবৰিং কাণ্ট্ৰি কেইটামানৰ নাম সুধিব পাৰে। চ' এনেকৈ ইণ্ডিয়ান জিঅ'গ্ৰাফি আৰু হিষ্ট্ৰীৰ পৰা কেইটামান কুৱেশ্যন কৰিব। আৰু লিগেল এপ্টিটিউডত ইণ্ডিয়ান পলিটিৰ কেইটামান কুৱেশ্যন কৰিব, প্ৰেচিডেণ্টৰ পাৱাৰ নাইবা প্ৰেচিডেণ্ট কেনেকৈ এপইণ্ট কৰা হয়, সুপ্ৰিম কোৰ্টৰ মানে পাৱাৰ কি কি হয়, সুপ্ৰিম কোৰ্ট জাজক কোনে নিযুক্তি দিয়ে, এই ধৰণৰ কিছুমান কুৱেশ্যন সুধিব পাৰে ল' ৰিলেটেড। আৰু জেনেৰেল ইংলিছত বাৰু ইমান কুৱেশ্যন নুসুধে, ইংলিছ গ্ৰামাৰৰ 2টা ভইচ চাঞ্চ কৰিব দিব পাৰে বা এটা নেৰেশ্যন কৰিব দিলে, এই টাইপ 2টা সুধিব পাৰে জেনেৰেলি। চ' এইখিনি বস্তু যদি ভালকৈ চোৱা হয় ইয়াতে হৈ যাব। ইণ্টাৰভিউটো একদম চিম্পল হয়, ইমানো বেছি টান নহয়। চ' নিজে অলপ কনফিডেণ্ট হৈ এনচাৰখিনি দিলে হৈ যাব, ইণ্টাৰভিউ প্ৰচেছটো বহুত ইজি হয়। জাষ্ট নিজৰ ওপৰত কনফিডেঞ্চটো ইয়াতে থাকিব লাগিব, তেতিয়াহ'লে আৰু কোনো প্ৰব্লেম নাই। চ' এইখিনি হ'ল আমাৰ ইণ্টাৰভিউৰ মেইন প্ৰচেছ। ইংলিছত সোধা হ'ব কুৱেশ্যনখিনি, আপোনালোক যিটো লেংগুৱেজত মানে ইয়াতে কমফৰ্টেবল হয় সেই লেংগুৱেজত এনচাৰখিনি দিলে হ'ল। চ' মেইনলি ইংলিছত সোধা হ'ব, নিজৰ কমফৰ্টেবল লেংগুৱেজ মতে এনচাৰখিনি দিব লাগিব। আৰু যদি কয় কেইটামান মানে কেইটা কুৱেশ্যন সুধিব টোটেল, তাৰ কোনো লিমিট নাথাকে। ধৰক আপোনাক ইণ্টাৰভিউ লৈ আছে, এনচাৰখিনি ভাল লাগি আছে, ইম্প্ৰেছড হয়, আৰু 2টা কুৱেশ্যন সুধিব পাৰে এই ধৰণৰ। আৰু টোটেল কিমান মাৰ্কছ পালে ইয়াতে ছিট পাব আপুনি, তেনে কোনো কথা নাই, ইণ্টাৰভিউৰ মাৰ্কছৰ ওপৰতে টোটেল মানে বেছ কৰিব। ইয়াতে ইয়াতে এইচ এছৰ পাৰ্চেণ্টেজ নাচাব নাইবা ডিগ্ৰীৰ কোনো পাৰ্চেণ্টেজ নাচায়, ইণ্টাৰভিউত আপুনি যিমান মাৰ্ক পাব সেইমতে ইয়াতে আপোনাক মানে মেৰিট লিষ্টটো ওলোৱা হ'ব। আৰু মেৰিট লিষ্ট ওলোৱাৰ পিছত যিবোৰ কেণ্ডিডেটৰ নাম মেৰিট লিষ্টত আহিব তেওঁলোকে ইয়াতে ছিট পাই যাব। আৰু কিছুমান ক্ষেত্ৰত ৱেইটিং লিষ্টত থকাবোৰেও ছিট পায়, কাৰণ মেৰিট লিষ্টৰ বহুতে এডমিশ্যন নলয়, তেতিয়া ৱেইটিং লিষ্টত বহুতে ছিট পায়। চ' ইণ্টাৰভিউ প্ৰচেছটো বহুত ইজি হয়, যিবোৰ ইয়াতে এডমিশ্যন ল'ব বিচাৰে, মই যিখিনি টিপছ ইয়াতে দিলোঁ এইখিনি মানে টপিক ভালদৰে চালেই হৈ যাব। চ' এ টু জেড ইণ্টাৰভিউ প্ৰচেছ মই আপোনালোকক ক'লোঁ, ইয়াৰ পিছতো যদি কিবা ডাউট থাকে মোক কমেণ্ট কৰি জনাই দিব। তো ভিডিওটো আজি ইমানতে সমাপ্ত কৰিছোঁ, এটা নতুন চেনেল খোলা হৈছে, আপোনালোক সকলোৱে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ইয়াৰ লগতে আপোনাৰ যিমান ফ্ৰেণ্ডছ আছে ইয়াতে LLB বা BLLB কৰিব অসমত, সবকে চেনেলটো শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ', হেভ এ গ্ৰেট ডে'।